হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আছামিজ ফিটটক। মই কৃতাশ্ৰী। আজি এগেইন তিনিটা য়োগা আসন লৈ আহিছোঁ, মেইনলি লেগ ষ্ট্ৰেংথেন কৰি ৰখাৰ কাৰণে, লেগ টনিঙৰ কাৰণে, বা আমাৰ ভৰিত জমা হোৱা চৰ্বি কমোৱাৰ কাৰণে। তো আজি তিনিটা আসন দেখুৱাম। প্ৰত্যেকটো আসনে আমি পাঁচবাৰকৈ ৰিপিট কৰিম। প্ৰথমতে এইধৰণে ওপৰলৈ মূৰ কৰি শুই লৈছোঁ। এই অৱস্থাৰ পৰা প্ৰথম অভ্যাস কৰিম আমি ডি পদ উত্তম পদাসন বা টু লেগ ৰেজ পোজ। তাৰ বাবে আমাৰ দুয়োখন হাত এইধৰণে আমি আমাৰ লোৱাৰ বেকত এজ এ ছাপৰ্ট ৰাখিব পাৰোঁ। এতিয়া অৱস্থাৰ পৰা লাহেকৈ ইনহেল কৰি দুয়োখন ভৰি 90 ডিগ্ৰী এংগুললৈ ওপৰলৈ দাঙি ধৰিছোঁ। আমি আমাৰ এবডমেন এৰিয়াৰ লগতে ভৰি দুখনত এটা ষ্ট্ৰেছ ফিল কৰিম। এক্সহেল কৰি ভৰিখন নমাই দিছোঁ। এতিয়া এগেইন ইনহেল কৰি আপ কৰিছোঁ। কোৰ এৰিয়াত লগতে ভৰিখনত ষ্ট্ৰেছটো ফিল কৰিবলৈ চেষ্টা কৰক। এক্সহেল ডাউন। পাঁচবাৰ ৰিপিট কৰিম। এগেইন ইনহেল আপ। এতিয়া 2-3 ছেকেণ্ডৰ কাৰণে নৰ্মেল ব্ৰিডিঙত পোজটো হোল্ড কৰিম। দৃষ্টি ভৰি আঙুলি ফালে ৰাখিব। এক্সহেল কৰি ডাউন কৰিছোঁ। টু মোৰ টাইমছ ইনহেল আপ। 2-3 ছেকেণ্ডৰ কাৰণে পোজটো হোল্ড কৰিম। এক্সহেল ডাউন। ওৱান মোৰ টাইম ইনহেল আপ, হোল্ড কৰক। এক্সহেল ডাউন। হৈ গৈছে প্ৰথমটো আসন। এতিয়া দ্বিতীয়টো আসনৰ কাৰণে আগবাঢ়িম। হাত দুখন ৰিলিজ কৰি লৈছোঁ। দ্বিতীয় আসনটোৰ নাম হৈছে লৰ্ড বিষ্ণু প'জ। তাৰ বাবে প্ৰথমতে এইধৰণে সোঁ হাতে কাটি হৈ শুই লৈছোঁ। এইধৰণে এখন হাতৰ ছাপৰ্ট মূৰত ৰাখিছোঁ, আনখন হাতেৰে ফ্ল'ৰত এইধৰণে ভেজা দি গাৰ বেলেঞ্চটো ৰাখিবলৈ চেষ্টা কৰিছোঁ। এতিয়া অৱস্থাৰ পৰা প্ৰথমতে ইনহেল কৰি আমি আমাৰ লেফ্ট ভৰিখন 90 ডিগ্ৰী এংগুললৈ আপ কৰিছোঁ। এক্সহেল ডাউন। ইনহেল কৰি আপ কৰিম, এক্সহেল কৰি ডাউন কৰিম। এটা মুভমেণ্টত কৰিছোঁ লৰ্ড বিষ্ণু প'জ। এইধৰণে 5 টাইমছ আপ ডাউন কৰিবলৈ চেষ্টা কৰিম। ইনহেল আপ, লেফ্ট ভৰিখন আপ কৰিছোঁ, ৰাইট ভৰিখন ফ্ল'ৰতে সমানকৈ মেলি থ'ম। ওৱান মোৰ টাইম ইনহেল এণ্ড এক্সহেল। এতিয়া আমি অপজিট ছাইডে কৰিবলৈ চেষ্টা কৰিম, মানে এইবাৰ মই মোৰ বাওঁ হাতে কাটি হৈ শুই ল'ম। এইধৰণে দুয়োখন হাতৰ ছাপৰ্টটো ৰাখিব। এখন হাতৰ ছাপৰ্ট মূৰত লৈছোঁ, এখন হাতৰ ছাপৰ্ট ফ্ল'ৰত। পাঁচবাৰ কৰিম এগেইন। ইনহেল কৰি ভৰিখন 90 ডিগ্ৰী এংগুললৈ আপ কৰি দিম। এক্সহেল কৰি ডাউন কৰি দিম। সোঁ ভৰিখন ইনহেল কৰি এগেইন আপ কৰি দিম। এক্সহেল কৰি ডাউন কৰিম। বাওঁ ভৰিখন ফ্ল'ৰতে চিধাকৈ মেলি থ'ব। ফাইভ টাইমছে কৰিম। ইনহেল আপ, এক্সহেল ডাউন। ভৰিখনত ষ্ট্ৰেছটো ফিল কৰিব পাৰিব লেগ টনিঙৰ কাৰণে। খুব ধুনীয়া আসন। ইনহেল আপ, এক্সহেল ডাউন। হৈ গৈছে। এতিয়া পোজটো ৰিলিজ কৰি দিছোঁ। এতিয়া লাষ্টৰ আসনটো কৰিবলৈ লৈছোঁ। লাষ্টৰ আসনটোৰ নাম হৈছে টাইগাৰ প'জ বা ব্যাঘ্ৰাসন। তো তাৰ বাবে আমি প্ৰথমতে এইধৰণে টেবুল টপ পজিশ্যনত আহি লৈছোঁ। আমাৰ ভৰি আৰু হাতৰ ওপৰত এইধৰণে টেবুল টপ পজিশ্যনত আহি ল'ব। দীঘলকৈ ইনহেল আৰু এক্সহেল কৰিব। এগেইন ইনহেল কৰি কপাল আৰু আঁঠু ভিতৰলৈ সোমোৱাই জইন কৰিবলৈ চেষ্টা কৰিব। ইনহেল, এক্সহেল আপ। ইনহেল স্কুইজ ইন, এক্সহেল স্কুইজ আউট। ইনহেল স্কুইজ ইন, এক্সহেল স্কুইজ আউট। ইনহেল কৰোঁতে পেটটো ভিতৰৰ ফালে সোমাই পিঠিখন ওপৰলৈ বেণ্ড কৰিছোঁ। এতিয়া অপজিট ছাইডে দুয়োফালে পাঁচবাৰ পাঁচবাৰ কৰিম। ইনহেল, এক্সহেল। ইনহেল কৰি স্কুইজ ইন, এক্সহেল কৰি স্কুইজ আউট। ইনহেল কৰি পেটটো ভিতৰলৈ সোমোৱাই পিঠিখন ওপৰলৈ উলিয়াই দিছোঁ। এক্সহেল কৰি পিঠিখন ভিতৰলৈ সোমোৱাই দিছোঁ। এক্সহেল আপ। শ্ল'লি ৰিলিজ দ্য পশ্চাৰ। এতিয়া আমি আহি গৈছোঁ শশাংকাসন বা চাইল্ড প'জত। কিছু সময় ৰেষ্ট কৰিম।
এই তিনিটা আসনেই আপোনালোকে কৰিবলৈ চেষ্টা কৰক লেগ টনিঙৰ কাৰণে বা লেগ ষ্ট্ৰেংথেন কৰি ৰখাৰ বাবে। তেন্তে আজিলৈ আহিছোঁ, ষ্টে চেফ, ষ্টে হেল্ডি এণ্ড বি পজিটিভ। বাই বাই।